নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল বিকাশ এডুকেশ্যন চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি এইটো ভিডিঅ'তে পঢ়িম চতুৰ্থ শ্ৰেণীৰ পাৰ্ট নং এক আমাৰ গাঁও এই লেচনটোৰ আজি প্ৰশ্ন উত্তৰখিনি গোটেইখিনি আজি আলোচনা কৰিম তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকোঁ প্ৰথমতে কৈছে ক্ৰিয়াকলাপ অৰ্থৰ সৈতে চিনাকি হোৱা অহা প্ৰথমতে কৈছে মধ্য এইটো হ'ব দূৰ ঠাইৰ বেপাৰ কৰিবলৈ যোৱা লক তাৰপিছত হৈছে হাত হাট মানে হৈছে বজাৰ তাৰপিছত হৈছে মুৰলী মুৰলী মানে বাঁহী তাৰপিছত হৈছে টান এইটো সংগীতৰ সুৰৰ বিস্তাৰ তাৰপিছত চহা এইটো হ'ব হাল কৰ বাই খোৱা লক তাৰপিছত তলসৰা এইটো হ'ব নিজে সৰি মানুহে নপ নপৰাকৈ গছৰ তলত পৰি থকা তাৰপিছত হৈছে চেনেহা চেনেহী দুটা ভিতৰত এটা আনটোলৈ মৰম তাৰপিছত এক নম্বৰ কৈছে প্ৰথমতে কোৱা তাৰপিছত লিখা ক নম্বৰ শুৱনি গাঁওখন কি গছেৰে ফৰা ইটো উত্তৰটো হ'ব শুৱনি গাঁওখন শুৱনি গছেৰে ফৰা তাৰপিছত খ নম্বৰটো হৈছে পুখুৰীত কি থাকে ইয়াৰ উত্তৰটো হ'ব পুখুৰীত মাছ থাকে তাৰপিছত গ নম্বৰটো হৈছে মধ্যয়ে ক'ত বেপাৰ কৰে ইটো উত্তৰটো হ'ব শুৱনি নদীৰ পাৰত ফৰা হাতত মধ্যৱে বেপাৰ তাৰপিছত ঘৰ নম্বৰটো হৈছে কি চৰায়ে শুৱলা সংগীত গায় গছৰ তালত শুৱনি চৰাই শুৱলা সংগীত গায় তাৰপিছত ওম নম্বৰটো হৈছে ৰং ধেমালিৰ হাত মালে কি বুজোৱা হৈছে ইয়াৰ উত্তৰটো হ'ব ৰং ধেমালিৰ হাত মানে ঘৰে ঘৰে হাঁহি মুখ ভাল চেনেহা চেনেহী আদিক বুজোৱা হৈছে তাৰপিছত প্ৰথম চুৰ নম্বৰটো হৈছে গাত পোৱা বস্তুবোৰৰ নাম নামৰ এখন তালিকা কৰা ইয়াৰ ঋতুটো হ'ব তাৰপিছত দুই নম্বৰটোত কৈছে কবিতা টিত প্ৰকাশ পোৱা গাঁওখনৰ পৰিৱেশৰ বিষয়ে নিজৰ ভাষাৰে লিখা ইয়াৰ ঋতুটো আমি লিখিব লাগিব ভাল লগা আমাৰ গাঁওখন ভাল ভাল গছেৰে ভৰা বহুত ফুল লাগে ক'ত পাওঁ গছৰ তলত সৰি থাকো তাৰপিছত ভাল লগা আমাৰ ধাননি পথাৰ ধানেৰে ভৰপূৰ ভাল লগা নদীৰ পানী ফৰা ঘাটত মধ্যয়ে বেপাৰ তাৰপিছত ছালত লাগিছে কোমোৰা লাও জিকা ফল ভঁৰালত আছে জহা ধান গোহালিত গৰু আছে পুখুৰীত মাছ আছে বাৰীত আছে তামোল পাণ তাৰপিছত গছৰ ডালত চৰাই ধুনীয়া গীত গায় শাকনিত শাক ফুলনিত ফুল দেখা পালে শান্তি লাগে তাৰপিছত তিনি নম্বৰত কৈছে খালী ঠাই পোৰ কৰা তাৰ প্ৰথমতে দিছে খেতি মাছ অভিনয় বেপাৰ খেল নাওশাল প্ৰথমটো হৈছে ক নম্বৰ মধ্যয়ে বেপাৰ কৰে তাৰপিছত খ নম্বৰটো হৈছে খেতিয়ক খালি সেইখিনি লিখিব লাগিব আমি খেতি কৰে তাৰপিছত গড় নম্বৰটো হৈছে খেলুৱৈয়ে খেল খেলে তাৰপিছত খ নম্বৰটো হৈছে মাছমৰীয়াই মাছ ধৰে তাৰপিছত উম নম্বৰটো হৈছে অভিনেতাই অভিনয় কৰে তাৰপিছত প্ৰথম ছ নম্বৰটো হৈছে নাওৰীয়াই য়াধৱৰ নাও বায় তাৰপিছত দ্বিতীয় ছয় নম্বৰটো হৈছে হালৱাই হাল বাই তাৰপিছত চাৰি নম্বৰত কৈছে তলৰ শব্দবোৰৰ মাজত থকা অমিল শব্দটো শুদ্ধ চিন দিয়া প্ৰথমটো হৈছে কমৰা লাও জিকা কহুৱা ফল ইয়াৰ উত্তৰটো হ'ব কহুৱা তাৰপিছত খ নম্বৰটো হৈছে গৰু ছাগলী মাছ হাতী সিংহ ইয়াৰ উত্তৰটো হ'ব মাছ তাৰপিছত গ নম্বৰটো হৈছে গীত নৃত্য অভিনয় খেল ভাওনা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খেল তাৰপিছত ঘৰ নম্বৰটো হৈছে গামোচা চুৰিয়া পায়জামা কুৰ্তা গামখাৰু ইটো হ'ব গামখাৰু তাৰপিছত পাঁচ নম্বৰত কৈছে বাক্য ৰচনা কৰা তলসৰা ইয়াৰ ইটো আমি বাক্য ৰচনা কৰিলে ৰাতিপুৱা উঠি ক'ত পাওঁ তলসৰা ফুলৰ তাৰপিছত দুই নম্বৰটো হৈছে পানী ভৰা এইটো হ'ব ভাল লগা পানী ভৰা দেখিলে ভাল লাগে তাৰপিছতো ভাওনা সবাহ ইটো হ'ব আমাৰ গাঁৱত কালৈ ভাওনা সভা হ'ব তাৰপিছত শুৱলা সংগীত ইটো হ'ব ৰাতিপুৱাই উঠি চৰাই শুৱলা সংগীত গায় তাৰপিছত ছয় নম্বৰত কৈছে পঢ়া আৰু মিলাই লিখা প্ৰথমটো বাৰিষা ইটো হ'ব চঞ্চল আৰু এটা বাৰিষা দিছে এইটো হৈছে খৰালি তাৰপিছত ৰদ নীৰৱ তাৰপিছত ৰদ বৰষুণ তাৰপিছত সৰব এইটো হ'ব খৰালি সৰব ইটো হ'ব নীৰৱ তাৰপিছত ইস্তিৰ মানে বৰষুণ আৰু এটা ইস্তিৰ চঞ্চল ইটো তাৰপিছত সাত নম্বৰত কৈছে পৰিচোৱা আৰু অৰ্থবোৰ জানি লোৱা ক নম্বৰত হৈছে ৰাইজে নখ জোকাৰিলে নৈ বৈ ইয়াৰ ঋতুটো হ'ব মানুহৰ নখ আগত অতি কম পৰিমাণৰ পানীহে উঠি পিছে অগণন মানুহৰ নখ আগত উঠা পানীৰে নৈৰ সৃষ্টি হ'ব পাৰে খ নম্বৰটো হৈছে কোঠাত কটা যায় কোঠাত পতা পায় ইয়াৰ ঋতুটো হ'ব কথাৰে মানুহে মানুহৰ লগত মৰম চেনেহ আদায় কৰিব পাৰে ঠিক সেইদৰে কথাৰ বাবে মানুহে আপোনাক ক্ষীণ কৰিব পাৰে তাৰপিছত আঠ নম্বৰটো কৈছে পঢ়া চোৱা আৰু লিখা প্ৰথমতে তলত সৰা ইটো হ'ব তল সৰা তাৰপিছত পানীৰে ফৰা ইটো হ'ব পানী ফৰা তাৰপিছত হাতেৰে বোৱা ইটো হ'ব হাতে বোৱা তাৰপিছত গৰুক সেৱা ইটো হ'ব গৰুক সেৱা তাৰপিছত ন নম্বৰটো কৈছে অৰ্থৰ পাৰ্থক্য স্পষ্ট হোৱাকৈ বাক্য ৰচনা কৰা অভিধানৰ সহায় লগা মানে অভিধান মানে কোনোবাটো দিছে হাত এইটো আমি যদি বাক্য ৰচনা কৰোঁ এইটো হ'ব মানুহৰ হাতেৰে বহুত কাম কৰিব পাৰে তাৰপিছত টো দিছে হাত এইটো হৈছে শুকুৰবাৰে আমাৰ ইয়াত হাত বহে মানে বজাৰ এইটো তাৰপিছত দিছে ছাল ইটো হৈছে কালৈ আমাৰ ঘৰৰ নতুন ছাল লগাব আৰু এটা হৈছে ছাল যোৱাক কালি মই পৰিল আৰু মোৰ ছাল গ'ল মানে এইটো হৈছে ছাল মানে মানুহৰ পাকলিটোক ছাল বুলি কয় তাৰপিছত গ নম্বৰটো হৈছে টান কাণত টান লগা আৰু এটা হৈছে টান কোনো এটা বস্তু নিজৰ শৰীৰৰ পিনে টান টনা মানে তাৰপিছত হৈছে ঘাট তাৰপিছত দহ নম্বৰটো হৈছে ভাবা আৰু উত্তৰ উলিওৱা তাৰপিছত ক নম্বৰটো দিছে ঘন ঘন গাঁঠিৰে ডিঙিত পিন্ধি মণি ওপৰলৈ চাই আছে কোনে চলি মেলি খেতিয়কে খেতি কৰে গুটি নাই ফুল নাই তাৰপিছত শেষত কৈছে গণৱৰটো ঐ ঐ ঐ ঐ ঐ কালৈ যাবগৈ গছ শুকান গুটি কেঁচা বল আনোগৈ তেনেহ'লে আজিলৈ ইমানেই ধন্যবাদ